Welcome back my YouTube channel Dear Vlogs and Travel. So kenya asa koru bhale ase aji kota isu to gome paise nijora kintu kota ei thai kota isu video tu sampurna sa aru bohuto mojar video holo goi ase aru eya beshi durot na hoy Sirang jila business pura matro 60 km to kota isu kota ei thai video tu sampurna sa bolok deine kora video tu chalu shuru aru arambho koru Ahi pelu kami kakoi zona, aru ya hall kakoi zona gate. Zeto thai kini besi durot na hoy, aru hei babi kami pokoknya bike loya isu. To prathomote kami yate bike homo yate rakhi, fitur lo jam. Aru video tu sampurna sai thakok, bohoto mojar video hobole goi ase. Tiket kedua lagi bu, tapi yang terus mau jawab apa ya? Pertama itu ya teh tiket tuh kati lo bu, atau permission lo lo bu, to tapi soal terus loi mau jawab lagi bu, to bolak kan terus loi mau jawab. Tu ya teh, amar breakfast tuh babe. Surute, apalagi ahi yaite, ubuk kuri beberapa hundut jo, aru yaite honali bandor kuaja, aru yaite saksario follower hundut jo bol iman dunia, to ahi yaite ubuk kuri beberapa bayro jabo nolake, aru yaite sauk bridge tu iman hundor. Bono saitu, bohuto mozar video follow gue ya sa, aru বহুত সৌন্দৰ্য উপভোগ কৰিব পাৰিব বেছি দূৰত নহয় ওচৰতে আপোনালোকে বাহিৰত নগৈ ইয়াতে আহি সৌন্দৰ্যৰ উপভোগ ল'ব পাৰে তো চাই থাকক আৰু এনজয় কৰি থাকক লাগিছে তো প্রথমতে আমি জ্যাকেট খুলি এতিয়া গেঞ্জি পিনি ললু আৰু বহুত ওপৰত যাব লগা আছে যত নিজৰ আছে তো চাই থাকক আৰু বহুত এনজয় হবলৈ গৈ আছে ভিডিওটো সম্পূৰ্ণ চাই থাকক বহুত ওপৰত হয় চাওক তো আমি তৰৰ পৰা ওপৰত উঠি আছো বহুত গৰম লাগিছে আৰু পানী খাই ললু তো চাই থাকক আৰু এনজয় কৰি থাকক Zora pabolo hole bohut uporolo jabo lagibo to iman uporolo jwar babe horilot shaktiro bohut proyojon
আৰু যাৰ বাবে আমি প্ৰথমতে ইয়াতে অলপ ব্ৰেকফাস্ট কৰি লৈ আছো তাৰ পিছত ওপৰলৈ যাম আৰু ইয়াতে আহিলে মানে লেতেৰা কৰিব নাপায় সকলো বস্তু ইয়াতে পেলাই দিব লাগে তো চাই থাকক তো নিজৰা পাবলৈ হলে বহুত ওপৰলৈ যাব লাগিব তো প্ৰথমতে আমি তলৰ পৰা কণী দুটা কৈ খাই ললো আৰু কিবা কিবা খাই ললো আৰু এতিয়া কৰিলে শক্তি হৈছে যদি এতিয়া আমি এতিয়া ওপৰলৈ গৈ আছো চাই থাকক আমার পুনম দায় তো সাইটা কোনি মারি দিলে কারণ বহুত উপরে যাব লাগিব তো অবশেষত আমি আহি পালো নিজরা চাও জঙ্গল বন ভাঙি আমি হাবি বন ভাঙি উপরলৈ গৈ আছো আৰু কি কি আছে ওপৰত কিমান দূৰলৈকে আছে যাব পাৰো চাই থাক তো আমি যাবলৈ চেষ্টা কৰি আছো চাই থাক তো আমি কিমান ওপৰত যোৱা যায় জঙ্গল ভাঙি আমি গৈ আছো চাই থাক চাই থাক আমি আহিবলৈ বহুত ওপৰত তো আপুনি ডিএছ ব্লগ এণ্ড ট্ৰেভেল চেনেলৰ সৈতে সংযোগ হৈ থাকক আৰু এনজয় কৰি থাকক এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিব চাই থাকিব আৰু এনজয় কৰি থাকিব চাই থাকক এতিয়া আমি এই ঠাই যাৰ বাবে বিখ্যাত সোণালী বান্দৰ আৰু বিভিন্ন ধৰণৰ বান্দৰ সেইবোৰ আমি দেখিবলৈ যাওঁ আৰু আপুনি চাই থাকক আৰু উপভোগ কৰি থাকক আৰু আমাৰ এতিয়া বহুত ভোক লাগিছে তো এতিয়া খাই লওঁ আমি ৰিচৰ্টৰ ভিতৰত সোমাই আহিছোঁ তো আপুনি আহিলে ইয়াতে আহিব পাৰে তো ইয়াতে এই আমাৰ মিথুন চক্ৰৱৰ্তী অ চৰি মিথুন চক্ৰৱৰ্তী নহয় মিথুন দা আৰু ইফালে চলি আছে এয়া আমাৰ গোবিন্দ পাল অ নহয় গোবিন্দ বনোৱা আছে তো আহিলে আহিব পাৰে চাওক
খানা যেটু কয় খাব পারিবো তো ইয়াতে আহিলে মানে আগতে যেতি আহিব তেতিয়া ইয়াতে ওয়াটার দি যাব লাগিব তার পিছত ভিতরলে যাব তো তেতিয়া পাবো আর বহুত ভিতর এনজয় হবো এ আমার পুনমদা তো আজি তে আহিলে কেনে লাগিল ভাল লাগিছে না ভাল লাগিছে আপোন লগে আইবো আপোন লগে ভাল লাগিব তো ফলে লাস্ট খোয়া এতিয়া আহি ফলে সা তো লাস্ট খোয়া আহি ফলে সা আর পাপড় দাদা এনেকুৱা কৰি লৈছিল আৰু খাবনে বাৰু উলোটা ফালে যে ধৰিছিল তো সকলোবিলাক চাওক তলত পৰি গল একো নাই দিয়ক একো নাই এতিয়া যিহেতু আকৌ এটা লৈছে আৰু ঠিক হৈছে খাই শুঙা পাপৰ লগতে লালচা একদম মজা আৰু ঠাণ্ডা যিহেতু পৰিছে এতিয়া চাৰিটা পাৰ হ'ল তো আজিলৈ ইয়াতে সামৰিলো আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা হেৰিয়ত ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত ভিজিট কৰিছে আৰু ভিডিঅ'বোৰ প্ৰথমবাৰৰ বাবে চাই আছে অনুগ্ৰহ কৰি লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু আজিলৈ বাই টেক কেয়াৰ।